So বন্ধুসকল আপোনালোকে বাৰু এনেই ঘৰত বহি পিনে মোবাইলটো ৰিল চাই কিবা ভিডিঅ' চাই পিনে এনেই টাইম পাছ কৰি আছে নেকি এই ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাওক আৰু আপুনি আজিৰ পৰা ৰিল চোৱা বাদ দি দিব কাৰণ আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈ আছোঁ আপোনালোকে ঘৰতে বহি 1 টকা ইনভেষ্ট নকৰাকৈ আপোনালোকে 1 টকাও দিব নালাগে আপোনালোকে ঘৰতে বহি আপোনালোকে মাহেকত 20ৰ পৰা 25,000 টকা ধুনীয়াকৈ ইনকাম কৰিব পাৰিব কেনেকৈ ক'ত কৰিব লাগে গোটেইখিনি মই দেখাই যাম আপোনালোকক ভিডিঅ'টো স্কিপ নকৰিব প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে ভালদৰে চাই যাওক এণ্ড ভিডিঅ'টো চাই আপুনি কেনেকুৱা পায় সো প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আৰু চাওক আজি ভিডিঅ'টো মই যদি দেখাম আপোনালোকে ঘৰতে বহি পিনে 1 টকাও খৰচ নকৰাকৈ আপোনালোকে কলৈকো যাব নালাগে আপুনি যদি ষ্টুডেণ্ট হয় বা কিবা বিজনেছ কৰি আছে বা কিবা জবো কৰি আছে আপুনি এইটো জাষ্ট 1 ঘণ্টা টাইম আপোনালোকে উলিয়াওক 1 ঘণ্টা আধা ঘণ্টা আপুনি যিমানখিনি টাইম পায় দিনটোৰ ভিতৰত এবাৰ যেতিয়া আপুনি দিনটোৰ ভিতৰত যিমানখিনি টাইম পায় সেইখিনি টাইমহে আপোনালোকে ইয়াত দিয়ক আৰু চাওক ইয়াৰ পৰা আপোনালোকে বহুতো ভালেখিনি টকা উপাৰ্জন কৰিব পাৰিব ঠিক আছে আপুনি কিন্তু একদম ধুনীয়াকৈ আপোনালোকে এনেই ৰিল চাই কাৰোবাৰ ভিডিঅ' চাই পিনে কিবা ইনষ্টাগ্ৰামো ইউজ কৰি আপোনালোকে এনে টাইম পাছ কৰি থকাতকৈ আপোনালোকে এই কামটো কৰক য'ৰ পৰা আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ মাহিলী কিবা এটা নহয় কিবা এটা উপাৰ্জন হৈ থাকিব ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চালেহে আপোনালোকে গোটেইখিনি কথা গম পাব ঠিক আছে চ' নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেলটো বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে লৈ আছোঁ ৱৰ্ক ফ্ৰম হোম আৰু যিটো হৈছে অনলাইন আৰ্নিং জব ঠিক আছে ঘৰৰ পৰা বহি আপোনালোকে অনলাইন আৰ্নিং কৰিব পাৰিব তেন্তে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ সো বন্ধুসকল আজি ভিডিঅ'টো মই আপোনাক ক'বলৈ গৈ আছোঁ আপুনি মিছ'ৰ পৰা ৰিচেলিং কৰি পেলাই আপোনাৰ টকা উপাৰ্জন কৰিব পাৰিব য'ত আপোনাৰ নিজৰ পইচা 1 টকাও লগাব নালাগে আপুনি নিজৰ কাৰণে আপুনি ঘৰত প্ৰডাক্ট ষ্টকো কৰিব নালাগে আপোনাৰ কোনো ঘৰত বস্তু থাকিবও নালাগে জাষ্ট আপোনালোকে মিছ'ৰ পৰা চাই পিনে তাৰ পৰা জাষ্ট আপোনালোকে শ্বেয়াৰ কৰিব লাগে আপোনালোকে ফেচবুক গ্ৰুপ বা হোৱাটছএপ গ্ৰুপত আপোনালোকে শ্বেয়াৰ কৰক লগৰ বন্ধুক আপোনালোকে শ্বেয়াৰ কৰক তাৰ পৰা যোনে অৰ্ডাৰ কৰিব তাৰ পৰা আপোনালোকে ধুনীয়াকৈ কমিশ্যন পাব আৰু য'ৰ পৰা আপোনালোকে ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব একদম এটো যে মই আপোনাক দেখাম মই যেনেকৈ আপোনালোকে দেখাই যাম তেনেকৈ আপোনালোকে কৰি যাওক আৰু 110% গেৰাণ্টি দি কৈছোঁ আপোনালোকে ধুনীয়াকৈ তাৰ পৰা আৰ্নিং কৰিব পাৰিব আৰু য'ত আপোনালোকে বেংক একাউণ্টত ডাইৰেক্টলি আপোনাৰ পইচা সোমাই যাব আপোনালোকে য'ত ত'ত লগাব নালাগে আপোনাৰ UPI ID বা বেংক একাউণ্টত আপোনালোকে ধুনীয়াকৈ পইচাটো ল'ব পাৰিব ঠিক আছে গোটেই ভিডিঅ'টো মই ষ্টেপ বাই ষ্টেপ দেখাই গৈ আছোঁ চ' ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাওক আপোনালোকে চাওক যদি মিছ'ৰ এপ্লিকেশ্যনটো এতিয়ালৈকে ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰি ল'ব আৰু যদি ডাউনলোড কৰি লৈছে তেতিয়াহ'লে আপোনালোকে আপডেট কৰি ল'ব ঠিক আছে আপোনালোকে গুগল প্লে ষ্ট'ৰত যাব তাত গৈ পিনে আপুনি মিছ'ৰ এপছ বুলি চাৰ্চ কৰিব আপোনালোকে ডাইৰেক্টলি তাতে পাই যাব ইণ্ডিয়াৰ ভিতৰত নাম্বাৰ 1 এতিয়া ৰিচেলিং প্লেটফৰ্মৰ ভিতৰত হৈছে মিছ'ৰ আৰু আছে মই সেইকেইটাও মই আপোনাক ক'ম কিন্তু মিছ'ৰ বিষয়ে আজি মই ধুনীয়াকৈ কৈ আছোঁ আপুনি মিছ'ৰ পৰা হয়তো আপোনালোকে মিছ'ৰ সকলোৱে ব্যৱহাৰ কৰে আৰু মিছ'ৰ পৰা আপোনালোকে কি কৰে নিজৰ কাৰণে আপোনালোকে বস্তু অৰ্ডাৰ কৰে ঠিক তেনেদৰে আপোনালোকে নিজৰ কাৰণে অৰ্ডাৰ কৰাৰ লগতো আপোনালোকে বেলেগকো যদি আপোনালোকে অৰ্ডাৰ দিয়াই দিব পাৰে তেতিয়াহ'লে তাৰ পৰা আপোনালোকে আৰ্নিং কৰিব পাৰিব একদম ধুনীয়াকৈ মই দেখাম আপোনালোকক একদম ইজি প্ৰচেছত দেখাম ঠিক আছে তো আপুনি মিছ'ৰ এপ্লিকেশ্যনটো যেতিয়া আপুনি ডাউনলোড কৰাৰ পিছত অপেন কৰাৰ পিছত আপোনালোকে তাত আপোনাৰ ফোন নাম্বাৰটো দি পিনে আপোনালোকে লগইন কৰি ল'ব ঠিক আছে লগইন কৰি লোৱাৰ পিছত আপোনালোকৰ মিছ'ৰ এপ্লিকেশ্যনটো যেতিয়া অপেন কৰাৰ পিছত চাওক আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব আৰু মিছ'ৰ হৈছে এইটো নতুন হোম পেজ হয় ঠিক আছে আৰু ইয়াত চাওক আপোনাৰ গোটেই প্ৰডাক্টবিলাক আপোনালোকৰ ইয়াত শ্ব' কৰিব ঠিক আছে আৰু মিছ'ত চবচে বস্তুৰ দাম কম আছে হয়নে তো ইয়াৰ পৰা চাওক ইয়াৰ পৰা যিবিলাক প্ৰডাক্ট আছে সেই প্ৰডাক্টবিলাক আপোনালোকে যদি ৰিচেল কৰে তেতিয়াহ'লে আপুনি ইয়াৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব আৰু 110% গেৰাণ্টি দি কৈছোঁ আপোনাক কমকৈ আপুনি মাহেকত 5,000 টকাত আপুনি ধুনীয়াকৈ ইনকাম কৰিবই একদম গেৰাণ্টি দি কৈছোঁ যদি নোৱাৰে আপুনি মোক কমেণ্ট কৰি জনাওক মই নিশ্চয় আপোনাক হেল্প কৰিবলৈ চেষ্টা কৰিম যদি কিবা অসুবিধা হয় মই ডাইৰেক্ট পাৰ্চনেলি আপোনাক মই হেল্প কৰিম আৰু আপুনি যদি পাৰ্চনেলি মোক কণ্টেক্ট কৰিব বিচাৰে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংক দি থোৱা আছে আপুনি মোক ইনষ্টাগ্ৰামত যাওক আৰু তাত গৈ মোক ফ'ল' কৰি মেছেজ কৰক ঠিক আছে আৰু এতিয়া চাওক যেতিয়া আপুনি মিছ'ৰ এপ্লিকেশ্যনটো যেতিয়া অপেন কৰাৰ পিছত আপুনি এখন ইণ্টাৰফেচ খোল খাই আহিব আৰু এখন ইণ্টাৰফেচ খোল খাই অহাৰ পিছত ইয়াত আপোনালোকৰ যদি নামটো দিয়া নাথাকে প্ৰথমে আপুনি লগইন কৰোঁতে হাই বুলি দিয়া থাকিব ঠিক আছে নহ'লে আপোনাৰ ফোন নাম্বাৰটো দিয়া থাকিব তো চিম্পল আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি পিনে ইয়াত আপোনাৰ ডাইৰেক্টলি একাউণ্ট অপশ্যনত আপুনি আহি যাব ঠিক আছে তো আপুনি কি কৰিব ইয়াত আপোনালোকে যিটো মোৰ ইয়াত লিখা আছে অনলাইন শ্বপ দাস বুলি লিখা আছে তো চিম্পল আপোনালোকে ইয়াত কাৰ চিনডালত আপোনালোকে ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকৰ ফুল নেমটো দিব লগতে আপোনাৰ মোবাইল নাম্বাৰটো অট'মেটিকলি ইয়াত দিয়া থাকিব লগতে আপোনাৰ ইয়াত ইমেইল আইডি দিব জেণ্ডাৰ চিলেক্ট কৰিব আপোনাৰ লেংগুৱেজ আপুনি চিলেক্ট কৰিব আপুনি কি লেংগুৱেজ ক'ব জানে তাৰপিছত আপোনাৰ অকুপেশ্যনটো চিলেক্ট কৰিব আপুনি ষ্টুডেণ্ট হয় নে বিজনেছমেন হয় নে কি হয় তো আপোনালোকে ইয়াত চিলেক্ট কৰি ল'ব ঠিক আছে লগতে আপোনালোকৰ বিজনেছ নেমটো আপুনি কি দিব বিচাৰে ইয়াত আপোনাৰ নিজৰ নামো দিব পাৰে নাইবা আপোনাৰ বিজনেছ নেম যদি কিবা দিম বুলি ভাবিছে দিব পাৰে তাৰপিছত আপোনালোকৰ আহি ইয়াত পিনক'ড আপোনাৰ পিনক'ডটো আপুনি বহাব লগতে আপোনাৰ চিটি যিটো হয় চিটিটো ইয়াত বহাব আৰু ষ্টেটটো সিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে আকৌ কি কৰিব তলৰ ওপৰত যাব গৈ পিনে আধাৰ ইনফো লিখা আছে আধাৰ ইনফোত ক্লিক কৰাৰ পিছত আপোনালোকৰ ডেট অফ বাৰ্থ আপোনাৰ মেটেৰিয়েল ষ্টেটাছ নাম্বাৰ অফ কিডছ এডুকেশ্যন
আৰু মান্থলি ইনকাম এইকেইটা আপোনালোকে ধুনীয়াকৈ দি ল'ব আপোনাৰ নিজৰ ইচ্ছামতে তাৰপিছত আপোনালোকে য'ত ছেভ অপশ্যন আছে ছেভ অপশ্যনত ক্লিক কৰি দিব আপোনালোকৰ গোটেই ইনফৰমেশ্যনখিনি ইয়াত ছেভ হৈ যাব ঠিক আছে এতিয়া আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰা একদম অলৰেডি হৈ গ'ল একদম সৰু প্ৰচেছ হয় দেখাই গৈ আছোঁ তাৰপিছত এতিয়া আপোনালোকে যদি ইয়াৰ পৰা টকাটো উপাৰ্জন কৰিব কেনেকৈ আপোনালোকে এতিয়া ইয়াৰ পৰা আপোনাৰ পাৰ্চেল অৰ্ডাৰবিলাক ল'ব কেনেকৈ ক'ত চেলিং কৰিব হয়তো আপোনালোকে সেইটো কনফিউজনত আছে কিন্তু মই যেনেকৈ আপোনাক দেখাই যাম তেনেকৈ আপোনালোকে কৰি যাওক আপোনাৰ প্ৰডাক্ট চেল কৰিবলৈ টেনশ্যনে কৰিব নালাগে আপোনাৰ দিনটোত কমকৈ আপোনাৰ 5টা অৰ্ডাৰ আহিব আৰু এটা প্ৰডাক্টত যদি আপোনাৰ এটা অৰ্ডাৰত যদি আপোনাৰ 200 টকাকৈ আপোনাৰ মাৰ্জিন থাকে তেতিয়া 5টা অৰ্ডাৰত আপোনালোকে দিনত 1000 টকা ধুনীয়াকৈ পাই আছে অ'কে আপোনালোকে অনলাইন পেমেণ্ট কৰি ল'ব পাৰিব এণ্ড COD কৰি ল'ব পাৰিব এণ্ড কেছ অন ডেলিভাৰীও কৰিব পাৰিব ঠিক আছে তো আপোনালোকে ইয়াৰ কি কৰিব ইয়াৰ পৰা আপুনি যিমান পাৰে কম ৰেটৰ বস্তুবিলাক আপুনি চাবলৈ চেষ্টা কৰিব অ'কে তো মই যদি ধৰি লওক এই চেণ্ডেল যদি চাওঁ ইয়াত মই ক্লিক কৰিছোঁ আৰু চেণ্ডেলটো যেতিয়া মই চাইছোঁ ইয়াত চাওক ইয়াত চেণ্ডেলটোৰ দাম কিমান দি আছে 296 অ'কে আৰু আপোনালোকে এনেকৈ চেণ্ডেলটো চাই ল'লে এতিয়া চেণ্ডেলটো আপোনালোকে এইটো এতিয়া আপোনালোকে যদি আপুনি চেল কৰিব বিচাৰিছে ঠিক আছে তেতিয়া আপোনালোকে চেল কেনেকৈ কৰিব বা ক'ত শ্বেয়াৰ কৰিব আপোনালোকে কি কৰিব প্ৰথমতে আপোনালোকে ইয়াৰ ফটোখিনি যিখিনি আছে সেইখিনি আপুনি ডাউনলোড কৰি ল'ব লাগিব তো আপোনালোকে য'ত শ্বেয়াৰ অপশ্যন আছে শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব শ্বেয়াৰ অপশ্যনত যেতিয়া আপুনি ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ তললৈ এটা অপশ্যন পাব ডাউনলোড ফটোজ বুলি অ'কে আপোনালোকে চাওক ইয়াত তললৈ যেতিয়া আপুনি ক্লিক কৰিব ইয়াত লিখা আছে চাওক ডাউনলোড ফটোজ তো আপোনালোকে কি কৰিব ডাউনলোড ফটোজত ক্লিক কৰি পিনে আপোনালোকে ফটোটো ডাউনলোড কৰি ল'ব ঠিক আছে মই ফটোকপি ডাউনলোড কৰি ল'লোঁ অ'কে ইয়াত যিমান কি ফটো আছিলে এইখিনি গোটেইখিনি ডাউনলোড হৈ গ'ল ঠিক আছে তাৰপিছত আপোনালোকে কি কৰিব তললৈ আহিব তললৈ অহাৰ পিছত এটা আপোনালোকে অপশ্যন পাব প্ৰডাক্ট হাইলাইটছ ইয়াত লিখা আছে কপি ঠিক আছে ইয়াত আপোনালোকে ক্লিক কৰি আপোনালোকে ইয়াত কপি কৰি ল'ব ইয়াৰ আপোনাৰ প্ৰডাক্টছৰ গোটেই ডিটেইলছবিলাক শ্ব' হৈ যাব ঠিক আছে তাৰপিছত এতিয়া আপোনালোকে মেইন পইণ্টটো আহে ইয়াত আপোনাৰ প্ৰাইচটো কিমান আছে ইয়াত 296 আপোনালোকে এইটো লক্ষ্য কৰিব ঠিক আছে বাকীখিনি মই কৈ আছোঁ মই ধুনীয়াকৈ আপোনালোকে ইমানখিনি হৈ গ'ল ইমানখিনি হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব ইয়াৰ পৰা ওলাই যাব এই এপছটোৰ পৰা ওলাই যাব আপোনালোকে হোৱাটছএপত যদি গ্ৰুপ আছে গ্ৰুপত শ্বেয়াৰ কৰিব পাৰে ডাইৰেক্টলি মই আপোনালোকক দেখাম য'ৰ পৰা আপোনালোকে বেছিকৈ অৰ্ডাৰ পাব সেইটো হৈছে আপোনাৰ ফেচবুকত আৰু ফেচবুকত আপোনালোকে যেতিয়া অ'পেন কৰিব ফেচবুক এপছটো আপোনালোকে অ'পেন কৰিব অ'পেন কৰাৰ পিছত এতিয়া আপোনালোকে এটা অপশ্যন পাব মাৰ্কেট প্লেচ বুলি ঠিক আছে তো আপোনালোকে চাওক ওপৰত যেতিয়া আপোনাৰ লগত থাকিব লগত ক্লিক কৰিব লগত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাৰ গোটেই আপোনাৰ একাউণ্টটো খোল খাই আহিব ঠিক আছে আপোনালোকে যদি মোৰ এই ফেচবুক পেজটো যদি ফ'ল' কৰা নাই ফ'ল' কৰি থ'ব ইয়াতো মই বহুতো ইনফৰমেশ্যন ভিডিঅ'বিলাক দি থাকোঁ য'ত মোৰ ফেচবুক পেজটোৰ নাম দি আছে ৰাহুল দাস বুলি আছে আৰু আপোনালোকে মোৰ প্ৰফাইল পিকচাৰটো চাব পাৰে অ'কে আপোনাৰ তললৈ আহিব অহাৰ পিছত ইয়াত আপোনালোকে এটা অপশ্যন পাব মাৰ্কেট প্লেচ বুলি তো আপোনালোকে কি কৰিব মাৰ্কেট প্লেচত এবাৰ ক্লিক কৰিব মাৰ্কেট প্লেচত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত চাওক মই ফেচবুক লাইটত গৈ মই দেখাই আছোঁ মোৰ ফেচবুকটো অকণমান প্ৰব্লেম দি আছে মই লাইটত গৈ পেলাই মই দেখাই আছোঁ ফেচবুক লাইট মই অ'পেন কৰিছোঁ অ'পেন কৰাৰ পিছত আপোনালোকে ওপৰত যিটো 3 লাইন আছে 3 লাইনত ক্লিক কৰিব ছেম প্ৰচেছ হয় চবতে তাৰপিছত ইয়াত আপোনালোকে আহিছে মাৰ্কেট প্লেচ অ'কে মাৰ্কেট প্লেচটো অপশ্যনটো দেখিছে চাওক এনেকুৱা এখন ইণ্টাৰফেচ আহিব ইয়াত আপোনাৰ ছেকেণ্ড হেণ্ড হওক নতুন হওক গোটেই বস্তু ইয়াত আপোনালোকে দি থোৱা থাকে আৰু ইয়াৰ পৰাও বহুতো প্ৰডাক্ট চেল কৰে মই এই প্লেটফৰ্মটোৰ পৰা মই কমচে কম 6 মাহৰ ভিতৰত মই 1 লাখ টকা ইনকাম কৰিছিলোঁ ঠিক আছে কাৰণ মোৰ সেই আইডিটো এতিয়া ডিলিট হৈছে মই সেইকাৰণে মই এইটো দেখাব পৰা নাই আপোনালোকক হয়তো আপোনালোকে ভাবিব এইটো এনেই মিছাকৈ কৈছে বুলি কিন্তু আপোনালোকে নিজে এবাৰ ট্ৰাই কৰি চাওক আপোনাৰ ট্ৰাই কৰাত বা কামটো শিকাত একো লোকচান নহয় আপোনালোকে দুদিন বা এদিন আপোনালোকে ট্ৰাই কৰি চাওক যদি নহয় আপোনালোকে মোক ক'ব ঠিক আছে এতিয়া চাওক ইয়াত আপোনালোকে এনেকুৱা বহুতো প্ৰডাক্ট দিয়া আছে কিন্তু এতিয়া আপোনালোকে চেল কৰিব কেনেকৈ বা আপুনি ইয়াত বস্তু এতিয়া ইয়াত আপুনি আপলোড কৰিব কেনেকৈ আপোনাৰ সকলোৰে ফেচবুক আছে আপোনালোকে কি কৰিব এতিয়া ওপৰত আপোনাৰ অপশ্যন পাব ইনবক্স তাৰপিছত আছে এটা চেল ঠিক আছে আপুনি যিটো চেল অপশ্যনটো দেখিছে এই চেল অপশ্যনটো আপোনালোকে ক্লিক কৰিব লাগিব চেল অপশ্যনত যেতিয়া আপুনি ক্লিক কৰিব চেলত যেতিয়া ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত এখন ইণ্টাৰফেচ খোল খাই আহিব ইয়াত ওপৰত লিখা আছে চাওক নিউ লিষ্টিং অ'কে তাৰপিছত আপুনি ডাইৰেক্টলি আপোনাৰ প্ৰথমত তলত আহিব তলত অহাৰ পিছত ইয়াত এটা আপোনালোকে অপশ্যন পাব এড ফটোজ দেখিছে এড ফটোজত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপলোড ফটোজ লিখা আছে আপলোড ফটোজ ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া আপোনাৰ ইয়াৰ পৰা যিখিনি ফটো আপোনালোকে ডাউনলোড কৰিছিলে আপোনালোকৰ ইয়াত গোটেইখিনি শ্ব' কৰিব তো প্ৰথমত আপুনি যিকপি ফটো লৈছিলে যিকপি ফটো আপোনাৰ বেছি ভাল লাগে সেইকপি ফটো প্ৰথমত ক্লিক কৰিব তো সেইকপি কি হ'ব ফ্ৰণ্টত থাকিব এণ্ড ওপৰতে ওলাই থাকিব তো ডাউন অপশ্যনত ক্লিক কৰি দিলোঁ ইয়াত আপোনালোকে মিনিমাম 10 কপি ফটোলৈকে বা মেক্সিমাম 10 কপি ফটোলৈকে আপুনি ইয়াত আপলোড কৰিব পাৰিব ঠিক আছে আকৌ আপুনি কি কৰিব একপি ফটো অহাৰ পিছত আকৌ এড ফটোজত ক্লিক কৰিব আপোনালোকে একপি এটা বস্তুৰ আপোনাৰ 2 কপি 3 কপি ফটো আপুনি লৈ ল'ব ঠিক আছে ঠিক তেনেদৰে আপোনালোকে এনেকৈ ফটোখিনি লৈ ল'ব মই লৈ লৈছোঁ ফটোখিনি লৈ লোৱাৰ পিছত ইয়াত আপোনালোকে কিছুমান ডিটেইলছ দিব লাগে ডিটেইলছখিনি আপোনালোকে নিজে লিখিব দৰকাৰ নাই অট'মেটিকলি ইয়াত সকলোবিলাক পাই যায় অনলি কপি আৰু পেষ্ট কৰিব লাগে ঠিক আছে কপি পেষ্ট কৰিব লাগে বৰ বেছি সময় নহয় তো মই ইয়াত 2 কপি ফটো দি দিছোঁ ঠিক আছে এইটো দেখিছে মই ইয়াত 2 কপি ফটো দি দিয়া হ'ল
টুকুৰি ফটো দি দিয়াৰ পিছত এতিয়া আপোনালোকে ইয়াত আহিব ইয়াত অহাৰ পিছত য'ত লিখা আছে ডেছক্ৰিপশ্যন আপুনি য'ত লিখিছে এইটো চাওক ইয়াত লিখা আছে ডেছক্ৰিপশ্যন বুলি লিখা আছে এইটো দেখিছে ডেছক্ৰিপশ্যনৰ অপশ্যনত আপোনালোকে এতিয়া ইয়াত ডেছক্ৰিপশ্যন বক্সটোত এতিয়া আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনাৰ তাৰ পৰা যিখিনি ডিটেইলছ কপি কৰি আনিছিলে সেইখিনি পেষ্ট কৰিব লাগিব ঠিক আছে তো ইয়াত মই এইটো চাওক ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে মই ইয়াত কপি কৰা আছিলে মই পেষ্ট কৰি দিছোঁ ঠিক আছে তাৰপিছত এতিয়া আপোনালোকে কি কৰিব ইয়াত আপোনালোকে ওপৰত এটা অপশ্যন পাব লোকেশ্যন আপোনালোকে লোকেশ্যনটো কোন জেগাত আপোনালোকে এই প্ৰডাক্টটো বেছিভাগ দেখাব বিচাৰে আপোনাৰ নিজৰ ইচ্ছামতে আপুনি লোকেশ্যনটো চেঞ্জ কৰিব পাৰে মোৰ ইয়াত যিহেতু ডিব্ৰুগড় দেখাই আছে গতিকে মই ডিব্ৰুগড়টো চিলেক্ট কৰি ল'লোঁ ঠিক আছে তাৰপিছত আপোনালোকে কি কৰিব ইয়াত আপোনালোকে প্ৰাইচ আছে এতিয়া আপোনাৰ মেইন পইণ্টটো এইটো ইয়াত প্ৰাইচ অপশ্যনত এতিয়া আপোনাক কি দিব তাত আমাৰ কিমান আছিলে মিছত আপোনাৰ প্ৰাইচ দি আছে 296 অ'কে তো ইয়াত এতিয়া মই দিম ইয়াত দি দিছোঁ মই 350 296 মিছয়ে কাটিব বাকি যিখিনি মই অভাৰেঞ্চিকে দিছোঁ সেইখিনি মোৰ একাউণ্টত ট্ৰান্সফাৰ হ'ব অৰ্থাৎ প্ৰডাক্টটো সেইখিনি মাৰ্জিনটো মোৰ বেংক একাউণ্টত আহিব অৰ্ডাৰটো ডেলিভাৰ্ড হোৱাৰ লগে লগে ঠিক আছে তেনেকৈ যিবিলাক প্ৰডাক্ট আছে সকলো প্ৰডাক্টৰ আপোনাৰ 100 150 200 লৈকে আপোনালোকে বেছিকৈ ইয়াত দি দিব আৰু এই প্ৰাইচটোহে কাষ্টমাৰে দেখিব অৰ্থাৎ ইয়াৰ অৰিজিনেল প্ৰাইচ যিটো সেইটো কাষ্টমাৰে দেখি নাপায় আপুনি যিটো ইয়াত দিছে সেইটো প্ৰাইচে ইয়াত দেখাব ঠিক আছে তাৰপিছত ইয়াত আহে হোৱাট ইজ ইউ আৰ চেলিং আপুনি কি বস্তু চেলিং কৰিছে যেহেতু আমি ইয়াত ফেন্সি ওমেন ফ্লেটছ চেণ্ডেল আমি চেল কৰিছোঁ তেতিয়াহ'লে আমি ইয়াত এই প্ৰডাক্টৰ নামটো আপোনাৰ চিম্পল হিচাপত ক'লে ইয়াত প্ৰডাক্টৰ নামটো আপোনালোকে দি দিব পাৰে ঠিক আছে মই প্ৰডাক্টৰ নামটো অলৰেডি যিহেতু মই তাৰ পৰা কপি কৰিছিলোঁ ডিটেইলছখিনি কপি কৰিছিলোঁ ইয়াৰ পৰা মই কি কৰিম ইয়াৰ পৰা মই ডাইৰেক্টলি এইটো ইয়াত কপি কৰি আছে ইয়াত মই কপি কৰাটো মই পেষ্ট কৰি দিছোঁ ঠিক আছে এইটো আহি গ'ল এইটো চাওক ইয়াত লিখা আছে ফেন্সি ওমেন ফ্লেটছ ঠিক আছে তাৰপিছত ইয়াত এটা অপশ্যন আহে আপোনাৰ কেটেগৰীত ক্লিক কৰিব কেটেগৰীত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কি কেটেগৰীৰ বস্তু হয় সেইটো আপুনি চিলেক্ট কৰিব লাগিব আমি যিহেতু ওমেন কেটেলগ শ্বুজ আমি আপলোড কৰিছিলোঁ গতিকে আমি এইটো চিলেক্ট কৰিম ঠিক আছে য'ত লিখা আছে ওমেন কেটেলগ শ্বুজ এইটো চাওক এটা আমি অপশ্যনটো চিলেক্ট কৰিম এই অপশ্যনটো যেতিয়া মই ক্লিক কৰিলোঁ মোৰ এইখিনি এতিয়া ইয়াত হৈ গ'ল ইয়াত আপোনালোকৰ কেইটা অপশ্যন আছে কণ্ডিশ্যন এটা আছে ব্ৰেণ্ড এটা আছে চাইজ এটা আছে এইখিনি আপোনালোকে নিদিলেও হ'ব এইখিনি দিবলৈ দৰকাৰ নাই তাৰপিছত এতিয়া আপুনি কি কৰিব তলত য'ত লিখা আছে পাব্লিকত আপোনালোকে ক্লিক কৰিব পাব্লিছ বুলি লিখা আছে পাব্লিছত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে এই প্ৰডাক্টটো আপোনালোকক পাব্লিক কৰিবলৈ আহি যাব আপোনালোকৰ এইটো ফেচবুকত আপলোড হৈ যাব ফেচবুক মাৰ্কেট প্লেছত আপলোড হৈ যাব আপোনালোকে এনেকৈ কি কৰিব ফেচবুকত গৈ পিনে আপোনালোকে কেইটামান গ্ৰুপ আপোনালোকে চিলেক্ট কৰি ল'ব এণ্ড জইন হৈ ল'ব তেতিয়া আপোনালোকৰ বেছি ভাল হ'ব য'ত আপোনাৰ প্ৰডাক্টটো বেছিকৈ দেখাব যিবিলাক গ্ৰুপত মানুহ বেছি আছে আৰু এইবিলাক চব ৰিচেলিং গ্ৰুপে হয় তো আপোনালোকে এইবিলাক এনেকৈ জইন হৈ ল'ব ঠিক আছে এতিয়া মোৰ ইয়াত গোটেইকেইটা গ্ৰুপত এড লাগি গ'ল 20টা গ্ৰুপত মোৰ ডাইৰেক্টলি টিক মাৰ্ক লাগি গ'ল তাৰপিছত মই ইয়াত শ্বেয়াৰ অপশ্যনত ক্লিক কৰি দিলোঁ শ্বেয়াৰ অপশ্যনত মই ক্লিক কৰি দিয়াৰ লগে লগে মোৰ এইটো আপলোড হৈ গ'ল ঠিক আছে তো এতিয়া আপোনালোকে চাওক এতিয়া যদি যেনিবা আপোনালোকৰ যদি অৰ্ডাৰটো আহে আপুনি কেনেকৈ গম পাব তো চিম্পল প্ৰচেছ মই দেখাই দিছোঁ আপোনালোকৰ এই ফেচবুকৰ যিটো আপোনাৰ মেছেঞ্জাৰ আছে মেছেঞ্জাৰটো আপোনালোকে অপেন কৰি ল'ব ঠিক আছে আৰু চাওক এইটো হৈছে মেছেঞ্জাৰটো মই যে অপেন কৰোঁ আৰু ইয়াত আপোনালোকৰ ডাইৰেক্টলি ইয়াত দেখাই দিব ঠিক আছে ইয়াত যদি আপোনাৰ মাৰ্কেট প্লেছৰ যদি মেছেজ আহে এইটো চাওক এইটো এটা মাৰ্কেট প্লেছ বুলি আছে মাৰ্কেট প্লেছ নিউ মেছেজ মোৰ ইয়াত 8টা মেছেজ অলৰেডি আহি আছে ঠিক আছে এইবিলাক চাওক মাৰ্কেট প্লেছত অহা হয় তো এনেকৈ আপোনালোকৰ ইয়াত মেছেজ আহিব ইয়াত চাওক এনেকৈ দিব পাৰে আপোনালোকক প্ৰথমত দিব ইজ দিছ ষ্টিল এভেইলেবল যদি আপোনালোকৰ এই প্ৰডাক্টটো যদি এভেইলেবল আছে তেতিয়াহ'লে আপুনি য়েছ দিব তাৰপিছত তেখেতৰ লগত কথা পাতিব কথা পাতি পিনে মেছেজে কৰিব মেছেজ কৰি পিনে তেখেতৰ পৰা তেখেতৰ নাম ফোন নাম্বাৰ এড্ৰেছ পিনক'ড এইবিলাক লৈ ল'ব যদি চেণ্ডেল জোতা বা কিবা কাপোৰ হয় তেতিয়া চাইজটো লাগিব গতিকে আপুনি চাইজটো লৈ পিনে আপুনি তেখেতক দি দিব আৰু তেখেতৰ যদি ল'বলৈ মন যায় তেতিয়াহ'লে তেখেতৰ ডিটেইলছখিনি আপোনালোকৰ ইয়াত পঠাই দিব আৰু আপোনালোকে তেখেতৰ ডিটেইলছখিনি লৈ পিনে আপোনালোকে ধুনীয়াকৈ মিছত গৈ পিনে আপোনালোকে এইটো অৰ্ডাৰ বুক কৰি দিব য'ত আপোনাৰ 7 ডেজৰ ভিতৰত আপোনালোকৰ প্ৰডাক্টটো ডেলিভাৰীড হ'ব ডেলিভাৰীড হোৱাৰ 7 ডেজৰ পিছত আপোনাৰ বেংক একাউণ্টত আপোনাৰ যিমানখিনি মাৰ্জিন আছিলে ধৰি লওক প্ৰডাক্টটোৰ দাম যদি 200 টকা হয় আপুনি 300 টকাত যদি আপুনি চেল কৰিছে য'ত আপোনাৰ 100 টকা গোটাগুটি আপোনাৰ মাৰ্জিন সেইটো আপোনাৰ বেংক একাউণ্টত সোমাই যাব এতিয়া মই আপোনাক দেখাই দিছোঁ কেনেকৈ আপুনি চেক কৰিব তো আপুনি মিছো আকৌ এপছটো অপেন কৰিব অপেন কৰাৰ পিছত আপুনি যদি অৰ্ডাৰ কৰিব নাজানে মিছো এপছত কেনেকৈ বস্তু অৰ্ডাৰ কৰে সেইটো যদি নাজানে মোক কমেণ্ট কৰিব মই নিশ্চয় আপোনাক শিকাই দিম কেনেকৈ মিছোত অৰ্ডাৰ বুকিং কৰে ঠিক আছে তো চাওক এতিয়া আপুনি কি কৰিব আপুনি এতিয়া বস্তুটো ক'ত পাব এতিয়া আপুনি যিটো বস্তু শ্বেয়াৰ কৰিছিলে আপুনি হয়তো ইয়াত বিচাৰি নাপাব পাৰে তো আপুনি কি কৰিব আপোনাৰ যিটো ওপৰত লগো থাকিব বা আপোনাৰ একাউণ্ট নেম থাকিব ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ আহিব অহাৰ পিছত ইয়াত আপোনালোকে এটা অপশ্যন হ'ব শ্বেয়াৰ ইট প্ৰডাক্টছ বুলি ঠিক আছে তো চিম্পল আপুনি ইয়াত ক্লিক কৰিব আপুনি ইয়াত যিখিনি প্ৰডাক্ট শ্বেয়াৰ কৰিছিলে চাওক মই এই বস্তুটো এতিয়া প্ৰডাক্টটো শ্বেয়াৰ কৰিছিলোঁ এইটো বস্তু এতিয়া মোৰ ইয়াত দেখাই দিছে ঠিক আছে তো এনেকৈ এইটো আপোনালোকে দেখাব ইয়াৰ পৰা আপুনি ধুনীয়াকৈ অৰ্ডাৰটো বুক কৰিব পাৰে একদম ইজি প্ৰচেছত আপুনি অৰ্ডাৰ বুক কৰিব পাৰিব মই আপোনাক গোটেইখিনি আৰু আপোনালোকে এতিয়া পইচাটো ক'ত সোমাব সেইটো মই আপোনাক দেখাই দিছোঁ
আপোনালোকে বেংক একাউণ্টটো কেনেকৈ এড কৰিব লাগে আপোনালোকে এই প্ৰফাইল অপশ্যনত যোৱাৰ পিছত আপুনি ইয়াত এটা অপশ্যন হ'ব বেংক এণ্ড UPI ডিটেইলছ ইয়াত যেতিয়া আপুনি ক্লিক কৰিব ইয়াত আপোনাৰ বেংক একাউণ্ট আৰু UPI ID যদি আপুনি এড কৰি থৈছে ইয়াত দেখাব যদি নাই দিয়ে আপোনালোকে এড বেংক একাউণ্ট এণ্ড এড UPI ID দিবলৈ আহিব সেইটো ইয়াত দিয়াটো ধুনীয়াকৈ দেখাই দিয়া থাকিব ঠিক আছে আপুনি এইটো দি ল'ব যদি দিবলৈ নাজানে যদি আপোনাৰ যদি আগত দিয়া নাই হোৱা তেতিয়া মোক কমেণ্ট কৰিব মই সেইখিনি এটা নেক্সট ভিডিঅ' বনাই আপোনাক ধুনীয়াকৈ দেখাই দিম তো আপোনালোকক মই আজি যিটো চিষ্টেমত ক'লোঁ এইটো চিষ্টেমত যদি আপোনালোকে কাম কৰে আপোনালোকক মই 110% গ্যাৰাণ্টি দি কৈছোঁ আপোনালোকে মিছ'ৰ পৰা ধুনীয়াকৈ ৰিচেলিং কৰি মাহেকত একদম কমকৈ আপোনাৰ 5,000 টকা ধুনীয়াকৈ ঘৰত বহি উপাৰ্জন কৰিব পাৰিব ঠিক আছে সব বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ আপুনি ভিডিঅ' চাই ভাল পাইছে সো এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকন বলটো প্ৰেছ কৰি দিব যেতিয়া নেকি মই নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ সম্পূৰ্ণভাৱে আপোনালোকে চাবলৈ পাব ঠিক আছে তেন্তে বন্ধুসকল আজিলৈ ইমানে পুনৰ নতুন ভিডিঅ'ত লগ পাম